আহমেদ, মই দক্ষিণ হামলাৰ মানকেশ্বৰ জিলা বিজেপিৰ সম্পাদক হয়। ইয়াত কি হৈছে? জল জীৱন মিছনৰ যিখিনি কাম চলি আছে কি হৈছে? আমাৰ এই অঞ্চলত বহুতো কাম চলি আছে। আমাৰ ধুবুৰী জিলা যিটো জে জি এম আছে, জল জীৱন স্কিম চলি আছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা। আজি প্ৰায় ছমাহ হৈ গ'ল, বাৰিষাৰ আগত কাম হৈছে। আমি যিখিনি দেখিছোঁ এই কামটো বাৰিষাৰ আগত কাম হৈছে, বাৰিষাৰ পিছত কোনো ধৰণৰ কাম হোৱা নাই। আমি ধৰিব পৰা নাই ইয়াত কোনে আহে, কোনে কাম কৰে আমি নাজানো। কোন ঠিকাদাৰ, ইয়াত কোনো ধৰণৰ ছাইনবোৰ্ড নাই। আমি জনামতে বিটি ইণ্টাৰপ্ৰাইজ, ৰাইজে কৈ থাকে বিটি ইণ্টাৰপ্ৰাইজ, বিটি ইণ্টাৰপ্ৰাইজ কি আমি সেইটোও বুজি নাপাওঁ। কোম্পানী হয় না মানুহৰ নাম হয়, কোনো ধৰণৰ ছাইনবোৰ্ড নিদিয়াকৈ এনেকুৱা মানে গোপনীয়ভাৱে কাম কৰাৰ উদ্দেশ্যটো সিহঁতৰ কি আমি ধৰিব পৰা নাই। ইয়াৰ উদ্দেশ্যটো আমি যিটো পাই আছোঁ, আমাৰ অঞ্চলত যিমান কাম চলি আছে প্ৰত্যেকটা কাম দুৰ্নীতি হোৱা বুলি আমি অনুভৱ কৰিব পাৰিছোঁ। কাৰণ আমাৰ গাঁও অঞ্চলৰ মানুহ ইমান হয়তো জে জি এমৰ স্কিম সম্পৰ্কেই নাজানে। সেই সুযোগ লৈ ঠিকাদাৰবিলাকে দুৰ্নীতি কৰি আছে। কাৰণ জে জি এমৰ যিবিলাক ইতিমধ্যে কাম প্ৰায় শেষ হোৱাৰ পথত, জে জি এমৰ যিটো পাইপ দিব লাগে 3.5 ফুট শুনা পাওঁ, 2.5 ফুট দিব লাগে, কিন্তু সিহঁতে 1 ফুট 1.5 ফুট মাটিৰ তল দি দিয়া বুলি আমি পৰিলক্ষিত কৰিছোঁ। গতিকে এই ঠিকাদাৰসকলক ভালকৈ কাম কৰাৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ কৰিছোঁ। এই আমাৰ ধুবুৰী জিলা উপায়ুক্ত যিমান জে জি এমৰ কাম চলি আছে তেখেতে দৃষ্টিগোচৰ কৰিব লাগে, আৰু যিমান দুৰ্নীতি চলি আছে দুৰ্নীতিৰ ওপৰত পদক্ষেপ ল'ব লাগে। আমি চাইছোঁ যে ৰাবাৰ্টাৰীৰ যিখন জল জীৱন আঁচনি কাম কৰিছে এইটো কিমান টকাৰ কাম? জে জি এমৰ স্কিম যিমানকেইটা বৰ্তমান চলি আছে আমি জনামতে 1 কোটি 30 লাখ, 1 কোটি 10 লাখ এনেকুৱা চলি আছে, 1 কোটিৰ তলত নহয়। ইয়াত মোটামুটি 1.5 লাখ টকাৰ কাম হ'ব। 1.5 লাখ টকাৰ কাম কৰি মানে স্থগিত ৰাখিছে, বন্ধ হৈ আছে। এতিয়া কি ক'ব? আমি বিভাগীয় কৰ্তৃপক্ষক দৃষ্টিগোচৰ কৰোঁ আৰু মানে যাতে কামটো ভালদৰে হয় ইষ্টিমেট ৱাইজো হ'ব লাগে। সিহঁত এই কণ্ট্ৰেক্টৰবিলাকক আমাৰ ৰাইজৰ ফালৰ পৰা ইষ্টিমেট বিচাৰিছিল, ইষ্টিমেটো সিহঁতে নিদিয়ে, কয় অফিচৰ ফালৰ পৰা ল'ব লাগিব। যিহেতু দীৰ্ঘদিনৰ পৰা বন্ধ হৈ আছে কামখিনি, কি ক'ব চৰকাৰক? যিহেতু আপোনালোকৰে চৰকাৰ হয়, এইটো আমাৰ একচুৱেলি ঠিকাদাৰবিলাকে এনেকুৱা গাফিলতি কৰি আছে। কাৰণ এইটো গাঁও অঞ্চল, ইয়াত ইমান মানে প্ৰশাসনৰ মানুহ নাহে, আৰু জে জি এমৰ ফালৰ পৰাও হয়তো অহা নাই, গম পোৱা নাই। আমি আমাৰ চৰকাৰৰ যিটো বিভাগীয় মন্ত্ৰী আছে জয়ন্ত মল্ল ডাঙৰীয়াকো আমি দৃষ্টিগোচৰ কৰিলোঁ যে আমাৰ গাঁও অঞ্চলত বিশেষকৈ নজৰ দিব লাগে, কাৰণ গাঁও অঞ্চলত বেছি দুৰ্নীতি হয় বুলি আমি অনুভৱ কৰিছোঁ। জে জি এমৰ যিমান কাম চলি আছে গাঁও অঞ্চলতে বেছি দুৰ্নীতি হৈ আছে, কাৰণ গাঁও অঞ্চলৰ মানুহ জে জি এম সম্পৰ্কে, জল জীৱন মিছন সম্পৰ্কে ইমান অৱগত নহয়। সজাগতা হ'ব দিব লাগে, তাৰপিছত ভালকৈ কাম কৰিব লাগে। আমাৰ নাম তাহেৰ আলী। আপোনাৰ ঘৰ ক'ত? ঘৰ ইয়াতে বালুঘাট। ইয়াতে এই জল জীৱন মিছনৰ যিখিনি কাম চলি আছে ৰাবাৰ্টাৰী, এইখন কাম কিমান দিনৰ পৰা বন্ধ হৈ আছে? মনে হয় 5 মাহ হৈ গ'ল নেকি। 5 মাহৰ পৰা বন্ধ হৈ আছে, কিয় বন্ধ হৈ আছে জানেনে? এইটো নাজানো আমি। ঠিকাদাৰ মানুহ আহিছিল নে নাই, বিভাগীয় মানুহ? এই অলপ দিন আগত কিবা এটা মানুহ আহিছিল, অহাৰ পিছত জাগাখন ডকি কিনে গুচি গ'ল। নাই একো কৰা নাই না। এতিয়া আপোনালোকে কি বিচাৰে? কামটো হ'ব লাগে, কামটো হ'ব লাগে তো কি ক'ব চৰকাৰে? কামটো লাগে আমাৰ, এইটো কাম নহ'লে তে পানীৰ টেংকি দিছে, চব জেগাত হৈ গৈছে, এইটো বহি আছে, কিয় কাৰণে বহি আছে? এইটো হৈ গ'ল, নাই কাম যায়, নাই মানুহৰ কোনো হেৰি নাই, হাহাকাৰ পৰি আছে পানীৰ। তেতিয়া কামটো কৰিব লাগে, কামটো লাগে আৰু মোক।
খবর নাই, বাকি খাবলা যায় করে ধরে বাকি।